মংগললৈ 10টা ৱাৰ্ডৰ হেজাৰৰো অধিক মহিলাই শোভাযাত্ৰা কৰি উপস্থিত হয় মংগললৈ মহিলা বজাৰত। স্বাৱলম্বনৰ ক্ষেত্ৰত উৎসাহী কৰাৰ উদ্দেশ্যে নগৰীয়া জীৱিকা অভিযানৰ তৰফৰ পৰা এটি আত্মসহায়ক গোট আৰু দুগৰাকী মহিলালৈ পুৰস্কাৰ প্ৰদান। আজি আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস উপলক্ষে আচলতে নাৰী দিৱস 8 মাৰ্চত আমি আজি NULMৰ পৰা আমাৰ NULMৰ অধীনত যিখিনি আমাৰ আত্মসহায়ক গোট আছে সেই আত্মসহায়ক গোটৰ সকলো মহিলাৰ দ্বাৰা আজি আমি আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস আমি উদযাপন কৰিছোঁ। আমি প্ৰত্যেকটো ৱাৰ্ডৰ মংগলে 10টা ৱাৰ্ডৰ পৰা 19টা ALFৰ মেম্বাৰে আমি একেলগে নিজৰ নিজৰ ৱাৰ্ডৰ পৰা আমি শোভাযাত্ৰা কৰি আমি মংগলে শনিবৰীয়া মহিলা বজাৰলৈ আমি ওলাই আহিছোঁ, যাতে আমি ভৱিষ্যতে যাতে আমি নাৰীসকলে সুৰক্ষিত হৈ থাকিব পাৰোঁ। আজি আমাৰ ইয়াতে NULMৰ অধীনত আমাৰ যিখিনি গোট আছে সেই গোটখিনিৰ ভিতৰত মানে সকলোতকৈ বেছি ভালদৰে কাম কৰি থকা এটা গোটক আমাৰ পুৰস্কৃত কৰা হৈছে। সেইটো হৈছে মিলিজুলি আত্মসহায়ক গোট 4 নম্বৰ ৱাৰ্ডৰ। তেওঁলোকে 10জনীয়ে একেলগে খুব সুন্দৰভাৱে কাম কৰি মানে যথেষ্ট লাভান্বিত হৈছে আত্মসহায়ক গোটৰ জৰিয়তে। আৰু মানে ইণ্ডিভিজুৱেলি বিজনেছ কৰি দুগৰাকী মহিলাই খুব ভালদৰে লাভৱান হৈছে। তেওঁলোক হৈছে নিবেদিতা বাইদেউ আৰু লাবণ্য বাইদেউক পুৰস্কৃত কৰা হৈছে। সভাত অংশগ্ৰহণ কৰে নগৰীয়া জীৱিকা অভিযান দৰঙৰ প্ৰকল্প সঞ্চালক মানস দাস, জিলা তথ্য আৰু জনসংযোগ বিষয়া মণিমালা গগৈ, পৌৰসভাৰ কাৰ্যকৰী বিষয়া কমলজিৎ শৰ্মাই। আজিৰ কাৰ্যসূচীটো আছিলে যে আমাৰ আন্তঃৰাষ্ট্ৰীয় মহিলা দিৱস যিটো আপোনাৰ 8 মাৰ্চত আমি উদযাপিত কৰোঁ, তাৰ লগতে সংগতি ৰাখি এইবাৰ ভাৰত চৰকাৰে আমাক দৰিদ্ৰতা নিৰ্মূলকৰণৰ কাৰণে আৰ্বান পভাৰ্টি এলিভেশ্যন ডে হিচাপে 7 মাৰ্চৰ দিনটো আমি উদযাপিত কৰিছোঁ। আৰু আমি গোটেই মহিলাসকলক, আমাৰ ছেল্ফ হেল্প গ্ৰুপসকলক, সকলোকে আমি অন্তৰ্ভুক্ত কৰি পেলাই আজি আমি এই মহিলা দিৱস উদযাপিত কৰিছোঁ। আৰু মহিলাসকলৰ এইবাৰ 2020 চনৰ যিটো 8 মাৰ্চৰ এইবাৰ থিম বুলি ক'ব লাগিব, সেইটো হৈছে মহিলাসকলৰ জেণ্ডাৰ ইকুৱেলিটি আৰু সামাজিক, অৰ্থনৈতিক, ৰাজনৈতিক, কালচাৰেল আদি সকলো আপোনাৰ স্বাধীনতা প্ৰদানৰ কাৰণে আমি এইবাৰ মহিলা দিৱস আজিৰ এই অনুষ্ঠানটোৰ জৰিয়তে উদযাপিত কৰিছোঁ। সভাত উপস্থিত প্ৰতিগৰাকী বক্তাই নাৰীসকলক স্বাৱলম্বী হৈ নিজ কৰ্মৰ ক্ষেত্ৰত আগুৱাই যাবলৈ আহ্বান জনায়। মংগললৈ পৰা পংকজ চৰকাৰৰ প্ৰতিবেদন, এন ইণ্ডিয়া। তিনিচুকীয়াৰ এখন অত্যাধুনিক গ্ৰচেৰী ষ্ট'ৰ সোহম শ্বপাৰ্ছ, নিত্য ব্যৱহাৰ্য সকলো সামগ্ৰী উপলব্ধ সোহম শ্বপাৰ্ছত। উচিত মূল্যত উৎকৃষ্ট মানদণ্ডৰ সামগ্ৰী ক্ৰয়ৰ বাবে আহক সোহম শ্বপাৰ্ছলৈ।